আসসালামু আলাইকুম, নমস্কার বন্ধুসকল, আশা কৰোঁ আপোনালোকে ভালে আছে। আজি বিশেষ এটা বিষয় লৈ এই ভিডিঅ'টো বনাবলৈ লৈছোঁ। বিষয়টো হৈছে গদি মিডিয়া আৰু জনগণৰ ভৱিষ্যত। যোৱা কেইবাদিনৰ পৰা মই চাই আছোঁ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমসমূহত বাতৰি পৰিৱেশন কৰা ষ্টাইল আৰু এংকৰৰ কিছুমান আচৰণ। কিছুমান এংকৰৰ আচৰণ চাই এনে লাগে আচলতে সেইবোৰ মাৱালী নে গুণ্ডা না সাংবাদিক ধৰিব পৰা নাযায়। সংবাদ মাধ্যমত কাম কৰা সাংবাদিক ধৰিব পৰা নাযায়। যিধৰণে মাৱালীবিলাকৰ আচৰণ হয় ঠিক তেনেদৰে এই সাংবাদিকবিলাকৰ আচৰণ তেনেকুৱা। আচলতে দুখটো আমাৰ যিবিলাক সাংবাদিকে এনেকুৱা আচৰণ কৰে সেইবিলাক সাংবাদিককে আমি প্ৰশংসাৰে উপচাই পেলাওঁ, যাৰ পৰিণতিত আজি চাওক যিটো সময়ত দেশত জিডিপি নিম্নগামী হৈ আছে, দেশত নিবনুৱা সমস্যা বৃদ্ধি পাই আছে, অৰ্থনৈতিকভাৱে দেশখন অচলা অৱস্থা, ঋণৰ বোজা, বহুত ল'ৰা ছোৱালী ইতিমধ্যে নিবনুৱা সমস্যাত ভুগি আছে। এইবিলাকক আলোচনা বাদ দি তেওঁলোকে যোৱা কেইবাদিনৰ পৰা মই চাই আছোঁ অকল কংগনা ৰাণাৱাতে কি কৰিলে, সুশান্ত সিং ৰাজপুতক লৈ তোলপাৰ। সুশান্ত সিং ৰাজপুতৰ ন্যায় পাব লাগে, এইটো আমিও বিচাৰোঁ। ঠিক তেনেদৰে কংগনা ৰাণাৱাতৰ যিদৰে তেওঁলোকে কংগনা ৰাণাৱাতৰ হৈ কংগনা ৰাণাৱাতৰ সমস্যাবিলাক তুলি ধৰি আছে, সেইধৰণে আমাৰ সাধাৰণ জনতাৰ সমস্যাবিলাক আজি যদি সংবাদ মাধ্যমসমূহে ঠিকভাৱে সঠিকভাৱে দাঙি ধৰিলেহেঁতেন আজি হয়তো দেশখন বহুত আগুৱাই গ'লহেঁতেন। আচলতে সংবাদ মাধ্যমসমূহে নিৰপেক্ষ হ'ব লাগে, কাৰো পক্ষপাতি ল'ব নালাগে। চৰকাৰে কি কৰিলে, চৰকাৰে কি কাম ভাল কৰিলে, কি বেয়া কৰিলে, এইবিলাক লৈ আচলতে আলোচনা হ'ব লাগে। কিন্তু একপক্ষীয়ভাৱে বৰ্তমান ৰাষ্ট্ৰীয় কিছুমান সংবাদ মাধ্যমক চালে গম পোৱা যায় সিহঁতে যেন বিজেপি চৰকাৰৰ মুখপাত্ৰ হৈ কাম কৰি আছে। বৰ দুখৰ বিষয়, আমি এটা গণতন্ত্ৰ দেশৰ নাগৰিক, সেইদৰে আমাৰ সংবাদ মাধ্যমসমূহকো গণতন্ত্ৰৰ অধিকাৰ দিছে। আচলতে আমি জনতা ঠিক হোৱা প্ৰয়োজন। যিবিলাক সংবাদ মাধ্যম এনেধৰণৰ কাণ্ড কৰি আছে, এনেধৰণৰ কৰ্ম কৰি আছে, সিহঁতৰ বাতৰিবিলাক বা সিহঁতৰ নিউজ চেনেলবিলাক আমি আচলতে চোৱাটো বন্ধ কৰি দিব লাগে। যেতিয়া TRP কমি যাব তেতিয়া সিহঁতে অট'মেটিক শিক্ষা পাব। আচলতে আমি সাধাৰণ ৰাইজে সেইটো নকৰোঁ, ওলোটা ইহঁতৰ নিউজটোহে আমি বেছি কৈ চাওঁ। যিবিলাক নিৰপেক্ষ নিউজ সেইবিলাক আমি নাচাওঁ, পক্ষপাতিমূলক কৰা নিউজবিলাক আমি চাওঁ। তো সময় থাকোঁতে আমাৰ সোঁদৰণি হোৱাৰ প্ৰয়োজন,